BJP, BJP, Dumra Consensi, Dumra Consensi. Biruti win no Paharot, BJP Tekua Kamura. Hokoluke Lage, BJP Tikot. Tikotor Babek Honek on a Holoni Hose, Prekapot, Neta Palineta Holoni Goris a Hibir. Etia Duta Hibir of Bibokto, Dima Hasao BJP. Eta Hibir on Netrito, Debulal Garusa. আন্তগুটৰ নেতৃত্ব দিছে মন্ত্রী নন্দিতা গাৰ্লুছাই দুই গুটৰ সংঘাতৰ মাজত দলীয় টিকটৰ অপেক্ষাত বহু বিজেপি নেতা হুজুক বুজি কোনো এটা ফৈদত সোমাই টিকট হৰকুৱাৰ চেষ্টাত ব্যস্ত হৈছে ডিমা হাসাওৰ বিজেপিৰ নেতাসকল টিকট ঘোষণা সুৰান্ত হোৱাৰ পাছত ভয়াবহ হ'ব পাৰে পাহাৰৰ ৰাজনৈতিক পৰিস্থিতি কাজেই এনে পৰিস্থিতিত টিকট দিয়াৰ ক্ষেত্ৰত বিমৰত পৰিছে বিজেপিৰ ৰাজ্যিক নেতৃত্ব যাৰ বাবে পৰিষদৰ 28টা সমষ্টিত বিজেপি নেতৃত্বই নিয়োগ কৰিব লগা হৈছে দলীয় পৰ্যবেক্ষক এক নম্বৰ হাফলং আখনৰ বাবে হাফলংত উপস্থিত হৈছে খুজাইৰ বিধায়ক ৰামকৃষ্ণ ঘোষ আৰু প্ৰদেশ বিজেপিৰ মুখপাত্ৰ কিশোৰ উপাধ্যায় কি আজি ডিমা হাসাও জিলা আজি নহয় বহুত বছৰ হৈ গ'ল মই বহুত আগতে ইয়াত প্ৰভাৰী আছিলোঁ মই তেতিয়াও দেখিছোঁ আৰু প্ৰতিদ্বন্দ্বিতা থকাটো ভাল এটা নহয় দহটা কেণ্ডিডেট থকাটো ভাল আজি কংগ্রেসের কোনো অস্তিত্বই নাই কিহর উপর ভিত্তি করব তেখার বিপুল ভোটত আমি জিকিম আর বিপুল ভোটতে নহয় লগতে গোটেই কেটা সিট আমি এবার জিকি তা তিনটা দলের বিভক্ত নহয় হেতু এটা গণতান্ত্রিক অপিনিয়নের যেটু এটা হেরি যুদ্ধ সেই যুদ্ধটো চলে এটু চলিব লাগে না আমার তো কাজিয়ার কোনো কথাই নাই যে বিজেপিয়ে ইয়াতে আছে থাকিব কারণ বিজেপি এটা ডেভেলপমেন্টের মডেল আগবাড়ি আগবাড়াইছে আর পুরা নর্থ ইস্টার্ন জোনত চাওক আজি অসমের কথাই কম তেতিয়ালে আপুনি জানে ইন্ডিপেন্ডেন্ট খেলিলে কি অবস্থা হয় যিবোৰ উদ্দেশ্য লৈ ডিমা হাসাও যিবোৰ কাম কৰিছে সেই কামবোৰ কোনে আগুৱাই লৈ যাব পাৰিব সেইজন মানুহক কা কোনে ৰাইজে বিচাৰে সেইজন মানুহ আমি বিচাৰিম ভাৰতীয় জনতা পাৰ্টিৰ যি 28জন কেণ্ডিডেট সাধাৰণ যিসকল কাৰ্যকৰ্তা আছে যিসকল আমাৰ বুথে বুথে কৰ্মী আছে দে উইল ডিচাইড হু উইল বি দ্য কেণ্ডিডেট 28 আখনৰ 28খনতে জয় নিশ্চিত বিজেপিৰ কিন্তু প্ৰশ্ন হয় বিজেপিৰ টিকটত জয়ী হ'ব কোন কোনটো শিবিৰে নেতৃত্ব দিব ডিমা হাসাও বিজেপিক দেবুলাল গাৰ্লুছা নে মন্ত্রী নন্দিতা গাৰ্লুছাই এই দুই নেতাৰ সংঘাতৰ মাজত সুযোগৰ অপেক্ষাত আছে প্ৰাক্তন CEM মোহিত খুজাই আৰু নিৰঞ্জন খুজাইৰ দৰে নেতাই ডিমা হাসাওৰ পাৱাৰ কাৰ হাতত থাকে সেয়া স্পষ্ট হ'ব টিকট বিতৰণৰ পাছত 8 জানুৱাৰীত অনুষ্ঠিত হ'ব লগা নিৰ্বাচনৰ 12 জানুৱাৰীত ফলাফল ওলোৱাৰ পাছত সেইটোলৈ দখল কৰিব পাহাৰীয়া জিলাখনৰ মচনত হাফলঙৰ পৰা পংকজ দেৱৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট